যেতিয়াই তেতিয়াই নতুন চিকিৎসালয় ঘোষণা যেতিয়াই তেতিয়াই মেডিকেল কলেজ ঘোষণা অসমৰ বিভিন্ন প্ৰান্তত চৰকাৰী চিকিৎসালয় নিৰ্মাণ এয়া হল হিমন্ত বিশ্ব শর্মাৰ নীতি কিন্তু সঁচাই চিকিৎসালয় নিৰ্মাণ কৰি হিমন্ত বিশ্ব শর্মা সফল হৈছেনে আজি আমি দেখুৱাম স্বাস্থ্য বিভাগৰ প্ৰকৃত ৰূপ কংগ্ৰেছৰ আমোলতেই হওক অথবা বিজেপিৰ আমোলতেই হওক স্বাস্থ্যমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শর্মাই ৰাজ্যৰ ভিন্ন প্ৰান্তত চৰকাৰী চিকিৎসালয় নিৰ্মাণ কৰিছে কিন্তু হিমন্ত বিশ্ব শর্মা কিমান সফল অভিযোগ মতে কেন্দ্ৰীয় চৰকাৰৰ পুঁজিৰে হিমন্ত বিশ্ব শর্মাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত চৰকাৰী চিকিৎসালয় নিৰ্মাণ কৰিছে যদিও বহু চিকিৎসালয় এতিয়া মুকলি নোহোৱাকৈ পৰি আছে বান্দৰদোৱাৰ বৰগুলা চিকিৎসালয় এই চিকিৎসালয়খনলৈ মন কৰক 2015 চনতেই নাওবৈচাৰ মৌখুলি বৰগুলাত এই চিকিৎসালয়খনৰ আধাৰশিলা স্থাপন কৰা হৈছিল ছমাহৰ পূৰ্বে এই চিকিৎসালয়ৰ কাম সম্পূৰ্ণ হ'ল কিন্তু এতিয়াও চিকিৎসালয়খন মুকলি কৰিব পৰা হোৱা নাই চিকিৎসালয়ৰ বাহিৰে ভিতৰে এতিয়া কৃষকে ধান শুকুৱাইছে এয়া চাওক কিদৰে ধান শুকুওৱা হৈছে চিকিৎসালয়ৰ বাহিৰত চিকিৎসালয়ৰ বাহিৰৰ পকাত এইদৰে ধান শুকাই থকা হয় বৰষুণ হলে ধান শুকুওৱা হয় চিকিৎসালয়ৰ সুন্দৰ কোঠাত ছয় সাত মাহ হৈ গ'ল কমপ্লিট হৈ গ'ল এতিয়ালৈকে মুকলি নকৰিল নেকি মুকলি কৰা নাই আজিলৈকে আজিলৈকে মুকলি কৰা নাই কোনো ডক্টৰ কৰ্তৃপক্ষ কোনো খবৰেই লোৱা নাই মানে এই এনেকুৱা আমাৰ এইটো জেগা বা বাহিৰত ক'ত বা মানে বেমাৰী লৈ পেলাই যোৱাৰ সুবিধাও নাই যদি ইয়াত মুকলি কৰি দিয়ে তেন্তে আমাৰ এই মহুগুলি বৰগলা বা পাণ্ডা তথা সোণাপুৰ ৰাইজৰ বিৰাট এটা উপকাৰ হ'ব এইখন দহখন বিচনাযুক্ত বিচনাযুক্ত হস্পিটেল আজি হস্পিটেল কমপ্লিট আজি পাঁচ ছয় মাহ হৈ গ'ল কিন্তু আজিলৈকে কোনো ডক্টৰ চক্টৰ দিয়াই নাই মুকলি অপেনিং কৰাই নাই নাওবৈচা ফুলবাৰী চিকিৎসালয় এইখন নাওবৈচা ফুলবাৰী চিকিৎসালয় সুন্দৰ গৃহ ঠিকাদাৰে ইতিমধ্যে গৃহ নিৰ্মাণ কৰিলে ৰাষ্ট্ৰীয় গ্ৰাম্য স্বাস্থ্য আঁচনিৰ অধীনত এই চিকিৎসালয় নিৰ্মাণ কৰা হৈছে 2013 চনতে চিকিৎসালয়খন সম্পূৰ্ণ হৈছিল কিন্তু আজি পৰ্যন্ত চিকিৎসালয় খোল নাখালে হস্পিটেলখন চেংচনটো 10 বেড বুলিয়ে হৈছে আৰু ৰাইজেও সেইটোৱেই প্ৰতিবাদ কৰি আছে এই 10 বেডটো মানে এনেই লিখিলে বা কৰিলেই নহ'ব 10 বেডৰ বিচনা এখন আনি পানি পেলাই থৈ দিলে বিচনা এখন আনি পেলাই বিচনাৰ লগত যিখিনি একমডেশ্যন লাগে আৰু তাৰ কাৰণে যিখিনি ফেচিলিটি লাগে তাৰ কাৰণে যিখিনি মানুহ লাগিব তাৰ কাৰণে সেইখিনি যদি একো নাই তেতিয়া খালী বিচনা 10খন আনি পানি পেলাই থৈ দিলেখোন 10 বেড হস্পিটেল বুলি ক'ব পাৰি নেকি আছে বিচনা 10খন হৈ পিনে পেলাই থোৱা দেখিছোঁ মই কিন্তু তাতকৈ কোনো মানে হেৰি আপোনালোকে বিভাগীয় মন্ত্ৰীক কি ক'ব হিমন্ত বিশ্ব শর্মাৰ তেওঁতো বহুত উন্নয়নৰ কথা কয় হিমন্ত বিশ্বক মই এইটোকে ক'বলৈ গৈছোঁ যে তেওঁ মানে ফটা ঢোল বজাইছে আৰু জয়ৰ মানে এনেই মানে হেৰি প্ৰতিশ্ৰুতি গাই ফুৰিছে পৰিৱৰ্তন তেওঁ পৰিৱৰ্তন বুলি গাইছে যে পৰিৱৰ্তন চৰকাৰখনৰ বিনিময়ত ৰাইজে আজি কি পাইছে খালী বৰ্তন পাইছে পৰিৱৰ্তন লিখিছে পৰিৱৰ্তন গাইছে কিন্তু ৰাইজৰ ভোগ কৰিবলৈ পাইছে খালী বৰ্তন মেডিকেলবিলাকৰ মেডিকেলৰ অৱস্থা যি মানে সেইটোলৈ চাবলৈ গ'লেও মানে হিমন্ত বিশ্ব শর্মাই যি মানে জয়ৰ ফটা ঢোল বজাই চিঞৰি ফুৰিছে তাৰ বিনিময়ত 1% আমি সুবিধা পোৱা নাই জ্বলন্ত প্ৰমাণতা হিচাপে এই ফুলবাৰী হস্পিটেলখনৰ কাৰণে আজি হাজাৰ 150-160 বছৰ দিন ৰাইজে যুঁজি যি এখন হস্পিটেল মানে পাইছে কিন্তু আজিলৈকে একো কামত হোৱা নাই তেওঁ এইবিলাকৰ ভূমিকা লৈছে নাই তেওঁ MLAক সুধিছে নাই তোমাৰ এৰিয়াৰ হেৰিয়াত হস্পিটেল আছে সেই হস্পিটেলখনে কেনেকুৱা পৰ্যায়ত আছে তেওঁবোৰে কৈফিয়ত কৰিছে নাই কৰা এইবাৰ হিমন্ত বিশ্ব শর্মাৰ সমষ্টিৰ নিচেই কাষৰ হাজোৰ এখন চৰকাৰী চিকিৎসালয় দেখুৱাব উলিয়াইছোঁ এই চিকিৎসালয়খন চাওক ৰাষ্ট্ৰীয় স্বাস্থ্য আঁচনিৰ অধীনত চিকিৎসালয় নিৰ্মাণ হৈ গ'ল
এটা সুন্দর চিকিৎসালয় চিকিৎসালয়ত আজিলৈকে কিন্তু উদ্বোধন নহল এজন সফল মন্ত্রীর সফলতার নমুনা এয়া দুবছর ধরে পড়ে আছে এইখন চিকিৎসালয় আজি পর্যন্ত উদ্বোধন নহল এইখন চিকিৎসালয় ইয়াত অকল মডাৰ জুয়া চলে এখন দিয়া টাইমত আৰু বেলেগ বেলেগ ধৰণৰ এটা কাম চলে কিন্তু ইয়াত কোনো মানুহে কাৰণে তেনেকুৱা হৈ আছে আজি প্ৰায় দুবছৰ ধৰি আছে ইয়াত আচলতে যিটো অফিচ ৰুম বনাইছে এইটো মডাৰ জুৱাৰীৰ অফিচ ৰুম এইটো এতিয়া বৰ্তমান মডাৰ জুৱাৰীৰ অফিচ এনে হৈছে কাৰণ মেডিকেলত এতিয়া কোনো চিকিৎসক নাই বা মেডিকেল উদ্বোধনী হোৱা নাই বা ইয়াত পেচেণ্টো আহিব নাই অকল মোটা এই জুৱাৰী আৰু বেলেগ বেলেগ ধান্দ চলিব পাৰে ইয়াত ৰাতি ল'ৰা ছোৱালীৰ অনৈতিক কাৰ্য চলে বুলি আপুনি চলিব পাৰে কাৰণ ইয়াত ৰাতি হ'লে মানে খোলাই থাকেতো ইয়াত বিচাৰ আৰু ইয়াত মোদৰো ভাঙৰি খেলা গোসাঁইগড় ঠাকুৰবাৰী চিকিৎসালয় বি টি এ ডিৰ অন্তৰ্ভুক্ত নহয় এইখন চিকিৎসালয় অসম চৰকাৰৰ অধীনত স্বাস্থ্য বিভাগে এই চিকিৎসালয় নিৰ্মাণ কৰিছিল 2012 চনতে এই চিকিৎসালয় স্থাপন হ'ল এতিয়া চিকিৎসালয়খন ক্ৰমাৎ ভাঙিবলৈ ধৰিছে উদ্বোধন নোহোৱাকৈ ধ্বংস হ'ল গোসাঁইগাঁৱৰ এইখন চৰকাৰী চিকিৎসালয় গোসাঁইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত ঠাকুৰপুৰ গাঁও এই ঠাকুৰপুৰ গাঁৱত 2011-12 চনত চৰকাৰে অনুমোদন দিয়া আমাৰ এই 10খন বিছনাযুক্ত এটা হস্পিটেল নিৰ্মাণৰ কথা আছিল আৰু সেইটোৱে মোটামুটি আপোনাৰ 90% নিৰ্মাণৰ কাম হৈ গৈছিল কিন্তু আজিলৈকে সেই নিৰ্মাণৰ কাম হোৱাৰ পৰা আজি 5 বছৰ উকলি গ'ল আজিলৈকে সেই হস্পিটেলখন আপোনাৰ মুকলি কৰা নহ'ল হয় গতিকে আপোনালোকে চাওক যে হিমন্ত বিশ্ব শর্মা সংবাদ মাধ্যমৰ আগত দপদপনি দেখুৱাই যে আমাৰ স্বাস্থ্য বিভাগত কিবা দুর্নীতি নাই কিবা কাম কাজ সম্পূৰ্ণ হোৱা নাই বুলি মানে হৈছে বুলি কৈ থাকে কিন্তু আপোনালোকে চাওক এইটো বাস্তৱ এটা স্বৰূপ যে ইয়াৰ ঠাকুৰপুৰ গোসাঁইগাঁও মহকুমাৰ গোসাঁইগাঁও বিধানসভা সমষ্টিৰ এইটো ঠাকুৰপুৰ যিটো স্থান যিটো হস্পিটেলৰ আপোনাৰ 2011-12 চনত কাম সম্পূৰ্ণ হোৱা বুলি এতিয়ালৈকে 5 বছৰ ৰখিলে গ'ল এইটো আপোনাৰ নিৰ্মাণ হোৱাটো বাদে দিয়ক মানে ভালদৰে নিৰ্মাণ হোৱাটো বাদে দিয়ক মুকলি কৰা নহ'ল মঙলদৈ 100খন বিছনাযুক্ত চিকিৎসালয় মঙলদৈ 100খন বিছনাযুক্ত চিকিৎসালয়খনলৈ মন কৰক স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সফলতাৰ আন এক নমুনা এয়া অত্যাধুনিক চিকিৎসালয় এইখন চিকিৎসালয় সাজু আনকি সাজু কৰি থোৱা হৈছে জেনেৰেটৰ উদ্বোধন কৰিব পৰা নাই স্বাস্থ্য বিভাগে কিয়নো স্বাস্থ্য বিভাগৰ প্ৰয়োজনীয় চিকিৎসক নাই আটাইতকৈ জৰুৰী কথাটো হ'ল কি আমাৰ মেন পাৱাৰৰ একিউট শ্বৰ্টেজ অফ মেন পাৱাৰ মেন পাৱাৰ বুলি ক'লে আমি এতিয়া মেডিকেল অফিচাৰ তাৰপিছতে পেৰামেডিকেল ষ্টাফ যেনে ধৰক ফাৰ্মাচিষ্ট ANM GNM তাৰপিছত আমাৰ এই থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড যিখিনি গোটেইখিনিৰে আমাৰ শ্বৰ্টেজ আৰু এতিয়া আমাৰ এখন 200 বেডেড চিভিল হস্পিটেল মঙলদৈ চিভিল হস্পিটেল চলিয়ে আছে মঙলদৈ চিভিল হস্পিটেলৰো 200 বেডেড নামতহে কিন্তু তাত মানে পেচেণ্টৰ সংখ্যাটো 200তকৈ বহুত বেছি আৰু এতিয়া আমাৰ যিটো মেডিকেল ফেটাৰ্নিটি আমাক যিমানখিনি মানে স্পেচিয়েলিষ্ট লাগে যেনে ধৰক ONGৰ বা পেডিয়াট্ৰিক্সৰ মেডিচিনৰ চাৰ্জাৰী গোটেইবিলাকতে মানে খুব পেচেণ্টৰ একো একোজন পেচেণ্টৰ এগেইনষ্টে বা ইমানখিনি পেচেণ্টৰ এগেইনষ্টে যিমানকৈ মেডিকেল অফিচাৰ হ'ব লাগে সিমানখিনি নাই স্পেচিয়েলিষ্টৰ সংখ্যা একেবাৰে নগণ্য তাৰ মাজতে চিভিল হস্পিটেলখন টাক টুককৈ চলি আছে আৰু এয়া হ'ল কেইটামান উদাহৰণ মাত্ৰ গৃহ নিৰ্মাণৰ বাবে কেন্দ্ৰৰ পৰা পৰ্যাপ্ত পৰিমাণৰ ধন আহে হিমন্ত বিশ্ব শৰ্মাই এই কথা ভালকৈ জানে হিমন্ত বিশ্ব শৰ্মাই এইটোও জানে চিকিৎসালয় নিৰ্মাণ কৰাটো সম্ভৱ যদিও বিভাগত এই পৰ্যন্ত পৰ্যাপ্ত পৰিমাণৰ চিকিৎসক বা নাৰ্ছ নাই কিন্তু চিকিৎসালয় নিৰ্মাণ কৰাৰ লগে লগে এক ভুজনগৰ কমিশ্যন আহে দিছপুৰলৈ ৰাইজৰো ভাল লাগে নিজৰ অঞ্চলত এখন পকী চিকিৎসালয় নিৰ্মাণ হ'ল লগে লগে বাহ বাহ দিয়া হয় হিমন্ত বিশ্ব শৰ্মাই সময়ৰ লগে লগে মানুহে পাহৰি যায় ধুনীয়া চিকিৎসালয়খন ঠিকে আছে কিন্তু চিকিৎসালয় কিন্তু উদ্বোধন নহ'ল ব্যুরো রিপোর্ট আসাম টকস